অগপত্যাগ কৰিব দলটোৰ জ্যেষ্ঠ মুখপাত্ৰ তথা সম্পাদক পাৰ্থপ্ৰতিম বৰাই। খন্তেক পিছতে সভাপতি অতুল বৰালৈ প্ৰেৰণ কৰিব পদত্যাগ পত্ৰ। পুনৰ কংগ্ৰেছত যোগদান কৰিব একালৰ এন এছ ইউৰ সভাপতি তথা কংগ্ৰেছৰ সম্পাদকৰ পদত থকা পাৰ্থপ্ৰতিম বৰাই। আমি পুনৰবাৰ জনাইছোঁ এক ব্ৰেকিং নিউজ, অগপত্যাগ কৰিব দলটোৰ জ্যেষ্ঠ মুখপাত্ৰ তথা সম্পাদক পাৰ্থপ্ৰতিম বৰাই। খন্তেক পিছতে সভাপতি অতুল বৰালৈ প্ৰেৰণ কৰিব পদত্যাগ পত্ৰ। আৰু পুনৰ কংগ্ৰেছত যোগদান কৰিব একালৰ এন এছ ইউৰ সভাপতি তথা কংগ্ৰেছৰ সম্পাদকৰ পদত থকা পাৰ্থপ্ৰতিম বৰাই।